বিধেয়ক বাতিলৰ দাবীত ৰাজপথলৈ ওলাই আহক ৰাইজ। ডিব্ৰুগড়ত বিহুৰ মঞ্চত আহ্বান বৰষা ৰাণী বিষয়াৰ। মোৰ ৰাজ্যত মই সংখ্যালঘু হ'বলৈ নিবিচাৰোঁ। কথা কিছুমান মনেৰে অনুভৱ কৰোঁ আৰু কৈ পেলাওঁ। সাধাৰণ আপোনালোকৰ দৰে সাধাৰণভাৱে এটাই কথা বুজিছিলোঁ যে মই মোৰ ৰাজ্যত সংখ্যালঘু হ'ব নোৱাৰোঁ, মই মোৰ ৰাজ্যত মাইনৰিটি হ'ব নোৱাৰোঁ। আৰু সেইটো হ'বলৈ হ'লে তাৰ ভয়াৱহ পৰিণতিটো এইটোৱেই হ'ব যে এটা সময়ত গৈ পেলাই আমাৰ ভাষা, সাহিত্য, সংস্কৃতি সকলোখিনি হেৰাই যাব। নাগৰিকত্ব সংশোধনী বিধেয়ক 2016ৰ বিৰুদ্ধে এনেদৰে সৰব হ'ল অভিনেত্ৰী বৰষা ৰাণী বিষয়া। ডিব্ৰুগড়ৰ ডিকমৰ ইকৰাতলি খনিকৰ গাঁৱত অনুষ্ঠিত ৰঙালী বিহু সন্মিলনত উপস্থিত থাকি অসমীয়া চলচ্চিত্ৰৰ মোহময়ী অভিনেত্ৰী বৰষা ৰাণীৰ আহ্বান। দল সংগঠনেই নহয়, অসমৰ প্ৰত্যেক খিলঞ্জীয়া জাতি জনগোষ্ঠীৰ লোকে একত্ৰিত হৈ প্ৰতিহত কৰিব লাগিব বাহিৰা অপশক্তিক। অসমীয়া জাতিৰ অস্তিত্ব ৰক্ষাৰ আহ্বান বৰষাৰ। এইটো কেৱল কোনো দল, সংগঠন বা চৰকাৰৰ দায়িত্ব নহয়, এইটো প্ৰতিজন খিলঞ্জীয়া অসমীয়াৰ দায়িত্ব। যি সময়ত কেন্দ্ৰৰ মোদী চৰকাৰ আৰু অসমৰ সৰ্বানন্দ সোণোৱালৰ নেতৃত্বাধীন বিজেপি চৰকাৰে বিধেয়কখনক লৈ বিজেপিৰ ভোট বেংক শক্তিশালী কৰাৰ চেষ্টা চলাইছে, সেই সময়ত অসমৰ প্ৰায়সকল শিল্পী, সাহিত্যিক আৰু বুদ্ধিজীৱীয়ে মাৰ বান্ধি থিয় দিছে। অভিনেত্ৰী বৰষা ৰাণী বিষয়াই ডিব্ৰুগড়ৰ বিহু মঞ্চৰ পৰা উদাত্ত কণ্ঠেৰে আহ্বান জনালে, বিধেয়ক বাতিলৰ দাবীত সকলো ৰাজপথলৈ ওলাই আহক। বাহিৰা অপশক্তি যিয়ে আমাৰ জাতিৰ অস্তিত্বক ভাবুকি দিবলৈ আহিছে, সেই শক্তিক কিন্তু আমি উফৰাই পঠিয়াব লাগিব। গতিকে জাতিৰ অস্তিত্ব ৰখাৰ দায়িত্ব কেৱল চৰকাৰ বা দল সংগঠনৰ নহয়, প্ৰতিজন খিলঞ্জীয়া অসমীয়াৰ। ডিব্ৰুগড়ৰ এই বিহু মঞ্চতে বিপিন চাউদাং, নীলাকাশ, ৰঞ্জিত গগৈ আদি ভালেকেইজন শিল্পীয়ে পৰিৱেশন কৰে অনুষ্ঠান। ডিব্ৰুগড়ৰ পৰা ৰাতুল গোহাঁই, DY365।